বিহু বুলি ক'লে ঢেঁকীৰ ইমান নুশুনিলেই কিবা ভালেই নালাগে নহয়নে বাৰু আগতে এসপ্তাহমানৰ আগৰ পৰা দিন ৰাতি বুলিবলৈ নাই অকল ঢেঁকীৰ শব্দ কিমান যে ভাল লাগে সেই দিনবোৰ তেতিয়া যেতিয়া আছিলে অকণো অনুভৱেই কৰা নাছিলোঁ সেই ঢেঁকীৰ শব্দবোৰ কিন্তু আজিকালি সেই দিনবোৰ বৰকৈ মনত পৰে নহয়নে আমিও শাহু মায়ে মই ইয়াৰ পিঠাগুড়ি কেইটামান খুন্দি ভোগালী বিহু যিহেতু সকলো বস্তুৱে অকণমান অকণমান যোগাৰ কৰিবই লাগিব তেতিয়াহে ভাল লাগিব নহয় জানো এয়া পিঠাগুড়িখিনি নাৰিকলকেইটা ৰু নাৰিকল আকৌ কেইটামান সৰহকৈ ৰুকি লৈছোঁ পিঠাত দিবৰ কাৰণে লাডু বনাবৰ কাৰণে এয়া লাহে লাহে পিঠাখিনি বনালেও মায়েও বনালে আমাৰ ফালে বগা পিঠা বুলিও কয় কিছুমানে তিলপিঠা বুলিও কয় হেঁচা পিঠা বুলি কয় আপোনালোকে বা মোৰ ভিডিঅ'টো ক'ৰ পৰা চাই যে আপোনালোকৰ ঠাইত এই পিঠাটো কি বুলি কয় জনাবচোন দেই আপোনালোকে বা মন কৰিছেনে কিবা বিহু বুলি ক'লে আগৰ নিচিনা দেখোন নোহোৱা হৈছে কিবা যেন পৰিৱৰ্তন এটা আহিছে আগতে কিমান ভাল লাগে এই মাঘৰ বিহুটো সকলো একেলগে মিলি ভোজ ভাত খায় ৰাতিটো কেনেকৈ উৰুকা দিনাখন পাৰ কৰে মনত পেলাওকচোন এতিয়াও ঠায়ে ঠায়ে আছে কিন্তু বহুত কমি গৈছে দিনক দিনে নহয়নে এয়া দেখিছেনে পিঠাখিনি বনাই হ'লগৈ অলপ তেলত দিয়া পিঠাও বনালোঁ সেয়া এনেকৈ বিহু যোগাৰ কৰিলোঁ আৰু এটা কথা দেই এই বগা পিঠাটো বহুত মানুহেই নাখায় কিন্তু এই বগা পিঠাটো যদি প্লেটখনত নিদিয়ে কিবা প্লেটখনেই শুৱনি যেন নালাগে নহয়নে এইয়া কালি যিহেতু উৰুকা আছিলে উৰুকাৰ কাৰণে এয়া মাছ আনিলাগে মই দঙা দেখি পেলাই দেহায়ো মাছটো দাঙি চাইছে কিন্তু দাঙিব পৰা নাই আকৌ সেয়া ঘৰতো সেয়া জাতিলাওতা লাগি আছে সেয়া ৰাতি আকৌ প্ৰথমতে মাংস বনাই চবেই খাই লৈছোঁ দেই তাৰপিছতহে মাছে বিলাহীয়ে জাতিলাও মটৰ দি পেলাই মাছৰ জোল বনাইছোঁ তাতে আৰু মাঘৰ বিহু উৰুকা বুলি ক'লে মাটি দাইল আৰু কাঠ আলু নবনালে জানো ভাল লাগিব নহয় জানো এয়া ভাত খাব পৰা হৈ গ'ল সকলো এয়া একেলগতে বহিছে ভাত খাবলৈ আপোনালোককো মোৰ ফালৰ পৰা ভোগালী বিহুৰ আন্তৰিক শুভকামনা যাচোঁ সকলোৱে দিনবোৰ বছৰবোৰ শুভ হওক দেই